নমস্কাৰ সন্মানীয় আজি এই চৌসত্তৰতম গণৰাজ্য দিৱস উদযাপনৰ বাবে উপস্থিত হোৱা মোৰ শ্ৰদ্ধাৰ সহকৰ্মীসকল পোনপ্ৰথমে মোৰ তৰফৰ পৰা গণৰাজ্য দিৱস আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে মোৰ এই পবিত্ৰ দিনত দয়াসাৰ খোৱাৰ সুযোগ দিয়াৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আজি আমি ইয়াত ভাৰতবৰ্ষৰ চৌসত্তৰতম গণৰাজ্য দিৱস উদযাপন কৰিবলৈ একত্ৰিত হৈছোঁ আজিৰ দিনটো ভাৰতবৰ্ষৰ বাবে এক গুৰুত্বপূৰ্ণ দিন আজিৰ দিনটো অৰ্থাৎ ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখৰ পৰা আমাৰ দেশ ভাৰতৰ সংবিধানখন কাৰ্যকৰী হৈছিল আচলতে ভাৰতবৰ্ষৰ স্বাধীনতা হোৱা আগৰ পৰা আমাৰ দেশ ভাৰতবৰ্ষৰ বাবে এখন নিজা সংবিধান ৰচনা কৰা চিন্তা চৰ্চা কৰি থকা হৈছিল সেইমতে ঊনৈছশ ছচল্লিছ চনৰ এই সংবিধানখন সভাৰ গঠন কৰা হৈছিল এই সংবিধানখন ঊনৈছশ সাতচল্লিছ চনৰ ঊনত্ৰিছ আগষ্টত ডক্টৰ ভীমৰাও ৰাজী আম্বেদকাৰ নেতৃত্বত এখন সচৰা সমিতি গঠন কৰি লয় আৰু ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নম্বৰত এই সচৰা সমিতিখনে প্ৰায় তিনি বছৰ কাল অৱশেষ পৰিশ্ৰম কৰি সংবিধানখন লিখি উলিয়াই আৰু ডক্তৰ ৰাজেন্দ্ৰ প্ৰসাদে ইয়াত চহী পৰে আৰু সংবিধান সভাত গৃহীত হয় ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীৰ পৰাই এই সংবিধানখন সম্পূৰ্ণৰূপে কাৰ্যকাৰী হয় তেতিয়াৰ পৰাই প্ৰতি বছৰে ছাব্বিছ জানুৱাৰীৰ তাৰিখটো গণৰাজ্য দিৱস উদযাপন কৰি অহা হৈছে এই গণৰাজ্য দিৱস উদযাপনৰ জৰিয়তে ভাৰতৰ স্বাধীনতাৰ হকে প্ৰাণ আহুতি দিয়া ব্যক্তিসকলক স্মৰণ কৰা হয় লগতে একমিক মৌ বিৰ উৎকল যমুনা গংগ উৎসল জলধিত ৰংগ তু বনাম Hey! Mazaki! Hey! Mazaki! Hey. Hey.